Hello everyone. Aji FLN's second day. প্রথম দিনা আমি কি কি কার্যসূচী কইলো তারে প্রতিবেদন দাঙি ধরিছে আমার বাইদেউ আর দীপজ্যোতি স্যারে এনেকে দিনটো গীত পৰিবেক্ষণ কৰি আৰু বিভিন্ন এক্টিভিটি কৰি পেলাই পাৰ হৈ গ'ল তাৰ মাজতে আৰু এটা খেল আমাক দিলে বল পাছিং খেল এটা দিলে আৰু বল পাছিং খেলৰ ৰুলটো এনেকুৱা ধৰণৰ আছিলে যেতিয়াই মেডামে ষ্টপ বুলি ক'ব আৰু যাৰ হাতত বলটো থাকিব সেই টিচাৰজনে লেফ্ট হেণ্ড ছাইডে থকা টিচাৰজনৰ বিষয়ে এটা প্ৰশংসনীয়মূলক বাক্য ক'ব লাগে তাৰ পাছত আমাৰ সকলোখিনি টিচাৰক ছটা বেলেগ বেলেগ গ্ৰুপত ভাগ কৰি দিলে আৰু আমি পৰিলোঁ গ্ৰুপ ইত আপোনালোকক এতিয়া গ্ৰুপখিনি দেখাই দিছোঁ এইবোৰ সব এটা এটা গ্ৰুপ এইটো চি গ্ৰুপ হয় ইয়াত বহুতকেইজন শিক্ষক আছে এইটো হৈ গ'ল বি গ্ৰুপ আৰু এইটো হৈ গ'ল এ গ্ৰুপ আমাৰ গ্ৰুপটো এটা অন্যতম ষ্ট্ৰং গ্ৰুপ আছিলে আমি ছজন মেম্বাৰেই আছিলোঁ চবৰে মানে ভূমিকাটো বেলেগ বেলেগ আছিল আৰু এয়া হ'ল আমাৰ নৱৰূপ ছাৰ তেওঁ আমাৰ প্ৰতিবেদনটো দিছে আমাৰ গ্ৰুপৰ হৈ এনেকৈ গোটেইকেইটা গ্ৰুপে নিজৰ নিজৰ প্ৰেজেণ্টেশ্যনটো দিলে তাৰপিছত হ'ল আমাৰ ছেকেণ্ড ইয়েৰ লাঞ্চ আৰু ছেকেণ্ড ইয়েৰ লাঞ্চত প্ৰায় একে মেনু আছিল ডাল চব্জি আৰু এটা বইল ডিম লাঞ্চৰ পাছত আকৌ প্ৰজেক্টৰত আমাক এটা ক্লাছ ডেম'নষ্ট্ৰেশ্যন দেখালে আৰু এইবাৰ চবেই মনোযোগ দি চাইছে কাৰণ আমি গম পাইছিলোঁ যে আমি ছেইম ৱেইট আমিও এটা তাৰমানে ডেম'নষ্ট্ৰেশ্যন নেক্সট ক্লাছত দিব লাগিব নতুন নতুন মেথড ইউজ কৰিছোঁ ন' প্ৰব্লেম টিচিং লাৰ্ণিংটো আমাৰ নিজা এটা পদ্ধতি কিন্তু আটাইতকৈ ডাঙৰ ইম্পৰ্টেণ্ট পাৰ্টটো হৈছে কি হাউ টু মেনেজ ইয়'ৰ ক্লাছ আমি এখন ঘৰ যেনেকৈ মেনেজ কৰোঁ এখন ঘৰ আমি গৰু গোহালিও বনাই দিব পাৰোঁ বা এখন ঘৰ আমি স্বৰ্গপুৰীও বনাই দিব পাৰোঁ নহয় বাইদেউ এম আই ৰাইট অৰ ৰং য়েছ অৰ ন' য়েছ